নাওবৈচাৰ হাৰমতি ৰেল ষ্টেচনত কোভিড টেষ্টৰ বাবে বিশেষ সতৰ্কতা অৱলম্বন স্বাস্থ্য বিভাগৰ। ৰেলৱে ষ্টেচনত অহা প্ৰতিগৰাকী যাত্ৰীকে কোভিড টেষ্টৰ ব্যৱস্থা কৰিছে ৰেল কৰ্তৃপক্ষ তথা স্বাস্থ্য বিভাগে। কেৱল ইমানেই নহয়, ৰেলৰ পৰা যাত্ৰীসকল নামি অহাৰ লগে লগে কোভিড টেষ্ট বাধ্যতামূলক কৰিছে ৰেল বিভাগে। উল্লেখযোগ্য যে আজি ৰাতি 11 বজাত নতুন দিল্লীৰ পৰা ডিব্ৰুগড় অভিমুখী যোৱা ৰাজধানী এক্সপ্ৰেছ ৰেলগাড়ীখন নাওবৈচাৰ হাৰমতি ৰেল ষ্টেচনত যাত্ৰী নমাবলৈ ৰখোৱাত অধিক সাৱধানতা অৱলম্বনেৰে ৰেল কৰ্তৃপক্ষৰ লগতে স্বাস্থ্য বিভাগে এফালৰ পৰা যাত্ৰীসকলক হাৰি পতাই কোভিড টেষ্ট কৰি যাবলৈ দিয়াৰ ব্যৱস্থা কৰে। যাতে কোনো যাত্ৰীয়েও বিনা টেষ্টত ষ্টেচনৰ পৰা ওলাই যাব নোৱাৰে তাৰ বাবে কঠোৰ পদক্ষেপ লৈছে লখিমপুৰ আৰক্ষী প্ৰশাসনৰ লগতে স্বাস্থ্য বিভাগে। লখিমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।